ৰাভা জনগোষ্ঠীটোৱে সামাজিক আৰু সাংগঠনিকভাৱে এক শক্তিশালী ৰূপত আমি একত্ৰিত হ'ব পাৰিছোঁ যদিও বিগত সময়ত ৰাভা জনগোষ্ঠীটোৰ মাজত ৰাজনৈতিকভাৱে এক শক্তি আমাৰ হাতত আমি উপন্ন ৰাখিব নোৱাৰাৰ কাৰণে বিভিন্ন সময়ত বিভিন্ন ৰাজনৈতিক দল বা দেশখনৰ চৰকাৰে আমাক এক ৰাজনৈতিক দৃষ্টিকোণৰ পৰা দৃষ্টি নিক্ষেপ কৰাৰ কাৰণে আজিৰ তাৰিখত ৰাভা জনগোষ্ঠীটোৰ বা ৰাভা হাছঙে লেখাৰ যি অনুমোদিত সমস্যা আছে ইয়াক যেনেকুৱা ধৰণে তেওঁলোকে সমাধান কৰিব লাগিছিল তেনেকুৱা ধৰণে সমাধান কৰাৰ কাৰণে এক ভূমিকা গ্ৰহণ কৰা নিশ্চয় পৰিলক্ষিত হোৱা নাই। সেইকাৰণে এই সময় ৰাভা জনগোষ্ঠীটোৱে ভাগ ভাগ হৈ থাকে, ৰাজনৈতিক মতাধৰণত ভাগ ভাগ হৈ থাকে, আমি বেলেগে বেলেগে কাম কাজ কৰাৰ সময় নহয়। এই সময় হৈছে সকলো ৰাভা জনগোষ্ঠী একত্ৰিতভাৱে ভাগ থাকি সামাজিকভাৱে হওক, ৰাজনৈতিকভাৱে হওক বা সাংগঠনিকভাৱে হওক এক শক্তিশালী ৰূপত আমি নিজকে প্ৰতিষ্ঠিত কৰি ৰাভাসকলৰ যি অমীমাংসিত সমস্যা আছে, যি সাংবিধানিক অধিকাৰ প্ৰাপ্যৰ কাৰণে যি আন্দোলন কৰিছোঁ, এই আন্দোলনটো শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি সকলোৱে আগবাঢ়ি আহিব পাৰিব লাগিব। এই সময়খিনিতে আপোনালোকে দেখিব যে যিহেতু ৰাভা জনগোষ্ঠীটোৱে বিভিন্ন সময়ত এই অঞ্চলটোক ভাৰতীয় সংবিধানৰ ষষ্ঠ অনুচ্ছেদ অন্তৰ্ভুক্ত কৰিব পাৰিলেহে এই অঞ্চলত বসবাস কৰা ৰাভাৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে ভূমিৰ অধিকাৰত্ব লাভ কৰিব পাৰিব বা এই অঞ্চলটোত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ নিজৰ নিজৰ ভাষা কলা সংস্কৃতিসমূহ শক্তিশালী ৰূপত জীয়াই ৰাখিব পাৰিব বুলি আমি বিশ্বাস কৰোঁ। সেইকাৰণে আহি থকা দিনত যেতিয়ালৈকে এই অঞ্চলটোত ভাৰতীয় সংবিধানৰ ষষ্ঠ অনুচ্ছেদ অন্তৰ্ভুক্ত কৰা বা এক সাংবিধানিক মৰ্যাদা সম্পন্ন কাউন্সিললৈকে আমি ইয়াক ৰূপান্তৰিত কৰিব নোৱাৰোঁ তেতিয়ালৈকে নিখিল ৰাভা ছাত্ৰ সংস্থা, নিখিল ৰাভা মহিলা পৰিষদ, ষষ্ঠ অনুচ্ছেদ দাবী সমিতি তথা ৰাভা জাতীয় সাতটা সংগঠন তথা ৰাভা সংঘৰ্ষ সংগ্ৰাম সমিতিয়ে ইয়াৰ গণতান্ত্ৰিক আন্দোলন আমি অব্যাহত ৰাখিবই লাগিব। আচলতে ধুপধৰা আঞ্চলিক ৰাভা ছাত্ৰ সন্থা ৰাভা মহিলা পৰিষদৰ দ্বিবাৰ্ষিক অধিৱেশন আৰু ধুপধৰা আঞ্চলিক ষষ্ঠ অনুচ্ছেদ দাবী সমিতিৰ ত্ৰিবাৰ্ষিক অধিৱেশন আমাৰ যি কথা কথি এল পি স্কুল প্ৰাংগণত অনুষ্ঠিত কৰা হৈছে আৰু এই অধিৱেশনত আমাৰ যি নতুন সমিতি পুৰণি সমিতি ভংগ কৰি নতুন সমিতি গঠন ইয়াত আমাৰ যি পুৰণি সমিতি আছিল কিছু সংখ্যক লোক আমাৰ বাহাল থাকি গ'ল।